नमस्कार मैं ज्योत्नाय आपनालोक सकलोके ईटिभि भारतर विशेष अनुष्ठान सफुरालय स्वागतम जनाइछो अनबार दरे एबारो आमार ई अनुष्ठान आगबढ़ाय लै अहा हैछे एबार अनुष्ठानत आसे एगराकी अहोमर जनप्रिय कंठशिल्पी आरो एबारर अनुष्ठानटि आगबढ़ाय लै आहिछे मोर सहकर्मी संबाददाता हेमंत शर्मा हेमंत शर्मा आपनाक स्वागतम जनाइछो आमार ई अनुष्ठानलै হয় জ্যোৎস্না, আজি মোৰ সৈতে উপস্থিত আছে সফুৰা অনুষ্ঠানত এগৰাকী উদীয়মান কণ্ঠশিল্পী তুলিকা দাস। তুলিকা, আমাৰ সফুৰা অনুষ্ঠানলৈ তোমাক স্বাগতম জনাইছোঁ। নমস্কাৰ তুলিকা। প্ৰথমতে আমাৰ ইটিভি দৰ্শকসকলক সফুৰাৰ যোগেদি তোমাৰ পৰিচয়টো জনাবা, কেনেকৈ ক'ত শৈশৱ আৰম্ভ হ'ল, মানে কেনেকৈ ক'ত পঢ়িলা, সংগীতৰ জীৱনলৈ কেনেকৈ আহিলা, সেইখিনি কথা জানিব বিচাৰিছোঁ। অ'কে, তো সমূহ দৰ্শককো মই পোনপ্ৰথমে নমস্কাৰ জনাইছোঁ। আৰু গান কেনেকৈ আৰম্ভ হ'ল, আচলতে বহুত দীঘলীয়া ষ্টৰি এটা, কিন্তু তাৰ মাজতো চমুকৈ ক'ব বিচাৰিম। কাৰণ মোৰ দেউতা আগতে গান গাইছিলে, দেউতাই খুব গান গাই খুব ভাল পায় আৰু ভজন গাইছিলে, কীৰ্তন গাইছিলে, জ্যোতিপ্ৰসাদ ৰাভৰ আগৰৱালাৰ গীত গাইছিলে। গতিকে তেনেকৈ মোৰ সংগীতৰ যাত্ৰা আৰম্ভ হ'ল। আচলতে সৰুতে 3 বছৰ বয়স বা 4 বছৰ বয়সত মোক সুধিলে যে মাইনা তুমি, মোক ঘৰত মাইনা বুলি মাতে, গতিকে মাইনা তুমি কি কৰি ভাল পোৱা? তো মই তেতিয়া কৈছিলোঁ যে মই ডান্স কৰি ভাল পাওঁ আৰু মই টিভিত উঠিব পালে হ'ল, কিন্তু জনা নাছিলোঁ যে মানে একজেক্টলি কি কৰিব লাগে। তেতিয়া দেউতাই কৈছিল যে তুমি গান গোৱা, ডান্স কৰিলে বুঢ়ী হ'লে হয়তো ডান্স কৰিব নোৱাৰিবা, নাচিব নোৱাৰিবা, কিন্তু যদি বয়স হৈ যায়, যে যেনেকৈ লতা মংগেশকৰ গাই আছে তেনেকৈ গাই থাকিব পাৰিবা। গতিকে তেনেকৈ মোৰ সংগীতৰ যাত্ৰা আৰম্ভ হ'ল। দেউতাই মোক গান শিকোৱা আৰম্ভ কৰিলে, মোৰ প্ৰথম গুৰু। তাৰপিছত মই মিউজিক ক্লাছ জইন কৰিলোঁ, কৰ্মশালা জইন কৰিলোঁ, বিশাৰদ কমপ্লিট কৰিলোঁ, নিপুণ কমপ্লিট কৰিলোঁ, ৱেষ্টাৰ্ণ ভকেল ট্ৰেইনিং লৈছোঁ। তেনেকৈ সংগীতৰ যাত্ৰা এতিয়ালৈকে মানে ভালেক্ৰমে চলি আছে আৰু। হয়, ইমানখিনি শিক্ষা লোৱাৰ পাছতো প্ৰথমতে ইটিভি দৰ্শকসকলক কোনটো গীত শুনাব বিচাৰিবা? তুমিতো নিজেও বহুত গীত গোৱা, মানে লিখা, আৰু দুটা ভাৰ্চন কৰা সদায়। মই মানে কি হয়, মোৰ সদায় মোৰ মানে ষ্ট্ৰাকচাৰটো এনেকুৱা ধৰণৰ যে মই গান এটা ৰিলিজ কৰিলে সদায় আছামিজ ভাৰ্জন আৰু হিন্দী ভাৰ্জন কৰোঁ। এইকেইদিন কৰা নাই, মানে বিহু সুৰীয়াটো কৰিব নোৱাৰোঁ, কিন্তু যিখিনি মোৰ মেলোডি ভাৰ্জন হয়, যিখিনি মোৰ মানে মডাৰ্ণ ভাৰ্জন হয়, সেইবোৰ সদায় মানে চেষ্টা কৰোঁ যে আছামিজ ভাৰ্জন হওক, হিন্দী ভাৰ্জন হওক। মানে আছামিজটো এইকাৰণে যাতে আমাৰ অসমৰ মানুহখিনি শুনক, আমাৰ নিজৰ মানুহখিনি, গাঁৱৰ মানুহখিনি মোৰ আইতাহঁতে বুজি পায়, আৰু হিন্দী ভাৰ্জনটো এইটো কাৰণে যাতে মানে বাহিৰত মোৰ ইমান বেছি লগ আছে, তাহাঁতে বুজি নাপায় অসমীয়াটো, আৰু মই বুজাবলগীয়া সময় আছে নেকি নাই, কি হয় কথা পাতিম লাহে লাহে। ঠিক আছে, কোনটো গান শুনিব বিচাৰিছা? যিহেতু তুমি ট্ৰেকত গাবা নহয় জানো, মই ট্ৰেকটো প্লে কৰিলো। ঠিক আছে, আকাশ দেখো তোমাৰে ছবি, আৰু হে যে মিঠা আহি তোমাৰ সুবাসে আদৰিছে মোক, কি চাৱনিৰে চালাম আজীৱন তুমি মোৰ, তুমি মাথো মোৰ মন আজি অৰি যায়। আকাশতে আৰুহে যে মিঠা আহি তোমাৰ সুবাসে আদৰিছে মোক, কি চাৱনিৰে চালাম থেংক ইউ। আৰু তোমাৰ জানিব বিচাৰিম যে প্ৰথমতে তুমি মানে কেনেকুৱা ধৰণে বাণীবন্ধনৰ প্ৰথম অভিজ্ঞতা, প্ৰথম কেতিয়া ষ্টুডিঅ'ত সোমাইছিলা, বা কিমান চনত প্ৰফেচনেলি গান গাম বুলিয়ে ধৰিলা আৰু ৰেকৰ্ডিং কৰিছিলা? আচলতে বহুতে নাজানে আৰু বহুতে কেনেকৈ কোৱা হয় যে আমি প্ৰফেচনেলি, এতিয়া মই 2010ৰ পৰাই আছোঁ, যদি ষ্টুডিঅ' ভাৰ্জন যদি ধৰিবলৈ যাওঁ তেতিয়াহ'লে 2010ৰ পৰাই আছোঁ, কিন্তু বহুত কম মানুহে জানে যে এতিয়া কি হৈছে, আগত এতিয়া ডিজিটেল হৈ গৈছে, আগতে এনালগ আছিলে ছিষ্টেমটো। তো সেই এনালগ ভাৰ্জনটো মই পাইছোঁ আচলতে, কাৰণ যেতিয়া মই আই থিংক মই ক্লাছ 5 নে 6ত পঢ়ি আছিলোঁ,
মোৰ প্ৰথম ৰেকৰ্ডিং আছিল তেতিয়া মই ভক্তিমূলক গীত এটা মোক মানে আমাৰ ঘৰৰে মানে চিনাকি হয় খুৰা খুৰী তো তেওঁলোকে মানে মোক ক'লে যে আমাৰ এখন ভক্তিমূলক এলবাম এখন ৰিলিজ হ'ব আৰাধনা বুলি কেছেটখনৰ নাম এতিয়াও মনত আছে আৰু সেই কেছেটৰ এটা পিছে মোৰ লগত আছে আৰু লাহে লাহে মানে কেছেটখন বেয়া হ'বলৈ ধৰিছে তো মই কি কৰিছোঁ সেই যোনটো গান মই গাইছিলোঁ দয়াল ঠাকুৰ বুলি সেই গীতটো আকৌ মই ৰিক্ৰিয়েট কৰি পেলাই নতুন ভাৰ্জনত মই ৰিচেণ্টলি ৰিলিজ কৰিছিলোঁ 2017 কিন্তু মোৰ প্ৰথম ষ্টুডিঅ' জ্যোতি চিত্ৰবন আৰু তাতে মই এনালগ ভাৰ্জনত গান গাইছিলোঁ ওৱান টেকত গোটেই মিউজিচিয়ানছ বহি আছিলে আৰু মই ক্লাছ ফাইভ নে ক্লাছ ফ'ৰত পঢ়ি আছিলোঁ মোৰ মনত নাই একজেক্টলি কোনটো ক্লাছত পঢ়ি আছিলোঁ কিন্তু এনালগ ভাৰ্জনৰ ষ্টুডিঅ' মই তেতিয়াই পাইছিলোঁ আৰু সেই বস্তুটো মই মোক মানে যেতিয়া মানে আমাৰ মই ছাউণ্ড ইঞ্জিনিয়াৰিং শিকি আছিলোঁ ভূপেন উজীৰ ছাৰৰ তাতে তো ছাৰে মানে এই কথাটো কৈছিলে যে এতিয়া চব ডিজিটেল হৈ গ'ল আগৰ দিনত আমি কি ফূৰ্তি কৰিছিলোঁ গোটেইবোৰ একেলগে বহিছিলে চ' সেই অনুভৱটো মই আচলতে পাইছোঁ ৰিয়েল লাইফত তাৰ বাহিৰে আৰু ডিজিটেলত তুমি কি গান গাইছা 2010ৰ পৰা আৰম্ভ কৰিছোঁ যিহেতু মোৰ প্ৰথম গীতটো ৰিলিজ হৈছিলে 2013ত মিউজিক ভিডিঅ' সেইটো কি জানো বুলি একেইন দুটা ভাৰ্জন এছবিজ ভাৰ্জন হিন্দী ভাৰ্জন কি জানো নাজানো চ' তাৰপিছত এনেকৈ গৈ আছে এতিয়ালৈকে কৰিছোঁ 15টামান গান কমপ্লিট হৈছে এছবিজ আৰু হিন্দী আৰু তুমি গান নিজে লিখা নিজে লিখোঁ কিছুমান গান নিজে লিখোঁ কিছুমান গান মোৰ একচুৱেলি মেক্সিমাম ৰোমেণ্টিক ভাৰ্জন দুখ তেনেকুৱা লাভ ছংছবোৰ বেছিকৈ লিখা হয় কিন্তু তাৰ বাদে আৰু মানে অলপ বেছি টিপিকেল বিহু সুৰীয়া তেনেকুৱা টাইপৰ গান মোৰ বহুত কমেই লিখা হয় এতিয়া শেহতীয়াকৈ এটা গান বহুত জনপ্ৰিয় হোৱা পৰিলক্ষিত হৈছিলে সুশান্ত সিং ৰাজপুতক লৈ তুমি এটা কিবা ট্ৰিবিউট গান এটা কৰিছিলা বহুতে ভাবিলে আচলতে সেই গানটো কভাৰ হয় বুলি বাতে কৈথি মই ৰিচেণ্টলি ৰিলিজ কৰিছিলোঁ অক্টোবৰত ৰিলিজ কৰিছিলোঁ তো আই থিংক বাজি আছিলে অলপ আগতে কিন্তু সেই গীতটি বাতে কৈথিটো মোৰ বহুত কম সময়ত কম্পজিশ্যন আৰু মই সদায় কম্পজিশ্যন আৰু লিৰিক্স একেলগে হয় মানে তো মায়ে মোক ক'লে যে লকডাউন চলি আছে ডেফিনেটলি তো লকডাউনত কি কৰি আছোঁ মায়ে মোক এদিন ঘৰতে ক'লে যে তুমি গান কম্প'জ কৰিব পাহৰিয়ে গ'লা দেখোন লকডাউনত মানে লকডাউনত একচুৱেলি কম্প'জ কৰা নাছিলোঁ আৰু গান কম্প'জ কৰিব তুমি পাহৰিয়ে গ'লা দেখোন তো মই কি কৰিলোঁ আমাৰ বেলকনিত পাতিখন পাৰি লৈ বাগৰি পেলাই আকাশলৈ চাই কিবা হ'ল সেইদিনাখন একচুৱেলি মোৰ সুশান্ত সিং ৰাজপুত মোৰ ক্ৰাছ হয় মোৰ প্ৰথম ক্ৰাছ তো যিটো হ'ল সেইটো বাৰু সকলোৱে জানে গোটেই দেশবাসীয়ে জানে তাতকৈ আৰু ক'ব নালাগে যিহেতু খোলা তাতকৈ আৰু বেছি শুনিবলৈ নিবিচাৰে গানটো শুনিবলৈ বিচাৰে কাৰণ পঢ়াত মই বেয়া নহয় পঢ়াত বহুত ভাল কিন্তু মোৰ ষ্টাডি লাইফটো বাট ষ্টাডি লাইফটো এনেকুৱা হৈছে উপনিচে টাইপ হৈ গৈছে মোৰ মেট্ৰিক পাছ কৰাৰ পিছত মই গুৱাহাটী কলেজত ডিগ্ৰী চৰি এইচ এছ কৰিলোঁ ছায়েন্সত আৰু বহুতেই নাজানো কলেজত কেনেকুৱা হয় মই ঘূৰি ফুৰোঁ এনিটাইম ঘূৰি ফুৰোঁ ইউনিয়নত থাকোঁ আড্ডা মাৰি থাকোঁ ঘূৰি ফুৰোঁ য'ত মানে গানৰ আড্ডা হয় তাতেই বহি যাওঁ কিন্তু ক্লাছ বহুত কম কৰিছিলোঁ
কিন্তু পৰীক্ষাত কেতিয়াও আজিলৈকে বেয়া হোৱা নাই, সদায় পাৰ্চেণ্টেজ ভাল। চ' ছায়েন্স ষ্ট্ৰীমত আছিলোঁ কিন্তু বহুতে ভাবিছে মই আৰ্টছৰ ষ্টুডেণ্ট হয়, এতিয়াও সুধে তই ছায়েন্সৰ ষ্ট্ৰীমত আছিলি নেকি, চ' একচুৱেলি ছায়েন্স ষ্ট্ৰীমত আছিলোঁ। তাৰপিছত মই NIIT-ত ছফ্টৱেৰ ইঞ্জিনিয়াৰিং কৰিলোঁ BSC IT। তাৰপিছত মাষ্টাৰ্ছ কৰিব বিচাৰিছিলোঁ, বাট মাষ্টাৰ্ছ মোৰ এনেকুৱা হ'ল যে 2012, আৰু মই দেউতাক কৈ আছিলোঁ দেউতা মোৰ প্ৰথম মিউজিক ভিডিঅ' কৰিব লাগে, মই মাষ্টাৰ্ছ নকৰোঁ, মাষ্টাৰ্ছৰ পইচা দি মই লাগে মিউজিক ভিডিঅ' কৰিম, কাৰণ মোৰ লাইনটো এইটো যে মই এজন ভাল আৰ্টিষ্ট এজন হ'ব বিচাৰোঁ তেনেকুৱা। গতিকে দেউতাক ক'লোঁ, দেউতাই তেনেকুৱা বস্তু মাষ্টাৰ্ছ কৰা নাই, বাট ইয়াৰ ছাউণ্ড ইঞ্জিনিয়াৰিং কৰিলোঁ তাৰপিছত ভূপেন ছাৰৰ তাতে। বহুত সুন্দৰ ছফ্টৱেৰ কৰিলে। যদি মই ছিংগাৰ নহ'লোহেঁতেন, আই উইচ মই এতিয়া ৱেব ডিজাইনৰ ফালে ৱেব ডিজাইনাৰ হ'লোহেঁতেন। যি হওক, ভালেই হ'ল। এতিয়া কি আৰু এটা তোমাৰ পৰা গান শুনিব বিচাৰিম, যিহেতু বিহু সমাগত, তেনেকুৱা বিহুসুৰীয়া গান কিবা আছে নেকি? আছে, এখন দীঘলীয়া তালিকা গান এগাল আছে, চব কোনটো গাওঁ কোনটো নাগাওঁ। নুডুকা ভালুক মোৰ নতুন গান হয় আৰু সেইটো মিউজিক ভিডিঅ' আহি আছে। মিউজিক ভিডিঅ' মোৰ এই 22 তাৰিখে শ্বুটিং আছে, গতিকে সেইটো ওলাব 2021-ত মিউজিক ভিডিঅ'। ওই কলরে খার খাবে মাতি মার দালি রে লগতে ন কথালো কাম বন্ধ করে ঘর বহি বই হলি তো ন দোকা ভালো ওই মরম দি ও মলাই রাখিব পারিবি জানো দু হাতে হব দি ওই মরম দি ও মলাই রাখিব পারিবি জানো দু হাতে হব দি। ধন্যবাদ। অকণমান অকণমান প্লে হৈ আছে, আপোনালোকে গোটেইবোৰ গান ইউটিউবত চাৰ্চ কৰিব পাৰে, তুলিকা দাস বুলি আছে। শেহতীয়া পৰিকল্পনা কি তোমাৰ? শেহতীয়া পৰিকল্পনা গান বহুত, আচলতে মই চবকে কওঁ যে কাম কৰি গৈ থাকিব লাগে আৰু ফলৰ চিন্তা আচলতে কৰিব নালাগে, কিন্তু কাম যিমানখিনি হয় মই মানে বিজি হৈ থাকিব বিচাৰোঁ। এনেকুৱা নহয় যে ঘৰত বহি আছোঁ, টিভি চাই আছোঁ, তেনেকুৱা নহয়, মই নন ষ্টপ বিজি হ'ব বিচাৰোঁ, মানে যেনেকৈ চেলিব্ৰিটিজবোৰে বিজি হৈ থাকে তেনেকুৱা আৰু। কিন্তু ৰিচেণ্টলি মিউজিক ভিডিঅ'টো আছেই, মিউজিক কৰিয়ে আছোঁ, কিন্তু লগতে নতুন খবৰ এটা যে অসমীয়া মুভি এখন কৰি আছোঁ, অসমীয়া চলচ্চিত্ৰ মুভি এখন কৰি আছোঁ, আৰু অভিনেত্ৰী হিচাপে মোৰ প্ৰথম এক্সপিৰিয়েঞ্চ, প্ৰথম চিনেমা মোৰ, আৰু চিনেমাখনৰ নাম হ'ল চন্দ্ৰসূৰ্য আদি। বহুত শুভকামনা থাকিল। আৰু তুমি আৰু ক'ত ক'ত এক্টিং কৰিছা? এক্টিঙৰ ক্ষেত্ৰতো যিহেতু দেখোঁ মাজে মাজে, ক'ত ক'ত এক্টিং কৰিছা? এক্টিং আচলতে মোৰ প্ৰথম, যেতিয়া মই প্ৰথম মিউজিক ভিডিঅ'টো ৰিলিজ কৰোঁ কি জানো, মই তেতিয়াৰ পৰাই মোৰ এটা প্লেনিং আছিলে যে মই নিজৰ মিউজিক ভিডিঅ'ছত নিজে এক্টিং কৰিম। এনেকুৱা নহয় যে নিজৰ মিউজিক ভিডিঅ'ছত কোনোবা এক্ট্ৰেছক লৈছোঁ বা কোনোবা এক্টৰ, তেনেকুৱা নহয়, বাট নিজে নিজকে হেয়া কৰিম, মানে এজ এ এক্টৰ হিচাপে উপস্থাপন কৰিম। কাৰণ মোৰ আগৰ পৰা মোৰ আই গেছ মোৰ প্ৰফাইলতো তেনেকৈ আছে যে ছিংগাৰ, এক্টৰ, ডান্সাৰ। ডান্স কৰি ভাল পাওঁ, এক্টিঙত এটা ৰুচি আছে, ইণ্টাৰেষ্ট আছে, আৰু গানটো সৰুৰ পৰা যিহেতু মোৰ এইটো পেচন হয়, গতিকে এই তিনিওটা মই একেলগে চলাই গৈ আছোঁ আৰু যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ। এতিয়া সুধিব বিচাৰিম যে তোমাৰ এগৰাকী যুৱতী হিচাপে, শিক্ষিত যুৱতী হিচাপে, দুটা প্ৰশ্ন সুধিব বিচাৰিম যে লকডাউনৰ ইতিবাচক আৰু নেতিবাচক কি ক'বা? ইমান ইমান ডাঙৰকৈ ক'ব নোৱাৰোঁ লকডাউনৰ ইতিবাচক আৰু নেতিবাচক বুলি ক'বলৈ গ'লে, মোৰ হিচাপত লকডাউনটো একফালৰ পৰা ভালো হৈছে, একফালৰ পৰা বেয়াও হৈছে। বেয়া এইকাৰণে হৈছে কাৰণ ইকনমিক কণ্ডিশ্যন চবৰে বেয়া, কাৰণ সকলোৱে সময়ে সময়ে নিজৰ এটা ইনকাম কৰি গৈ থাকে, নিজৰ এটা আপগ্ৰেড কৰি গৈ থাকে, সেই আপগ্ৰেডটো সামৱেৰ ডাউন দা লাইন অকণমান ডাউনগ্ৰেড হৈ গৈছে লকডাউনৰ কাৰণে। কিন্তু ভাল এইকাৰণেই হৈছে, মই ভাবোঁ মোৰ ক্ষেত্ৰত ভাল হৈছে, কাৰণ মই এই 2020-ত মই নিজকে বহুত বেছি এনালাইজ কৰিছোঁ যে কি কৰিব পাৰি কি কৰিব নোৱাৰি, ভাল বেয়া গোটেইখিনি, আৰু নিজকে চিনি পাবৰ কাৰণে অকণমান সময় দিছে যে একজেক্টলি আমি কি কৰি আছোঁ এই 10 বছৰ ধৰি পেলাই, মই কি কৰিছোঁ কি কৰা নাই, এতিয়া আকৌ নতুনকৈ কি কৰিছোঁ, অকণমান ফ্ৰেছনেছ এটা আহিছে যে এইটো বেলেগ ধৰণে কৰিব পাৰি, তুলিকা অকণমান নতুনকৈ ষ্টাৰ্ট এটা দিব পাৰি। গতিকে মই ভাবোঁ যে ভালো হৈছে বেয়াও হৈছে, মানুহে পজিটিভলি ল'লে হ'ল। দ্বিতীয়টো প্ৰশ্ন, বৰ্তমান ৰাজনৈতিক প্ৰেক্ষাপটত শিল্পীসকল ধাৱমান হৈছে ৰাজনৈতিক দললৈ, আৰু তুমিও এগৰাকী যুৱতী হিচাপে, শিক্ষিত যুৱতী হিচাপে, ৰাজনৈতিক প্ৰেক্ষাপটটোৰ বিষয়ে কি ক'ব বিচাৰিবা?
মই জানিছিলোঁ এইটো প্ৰশ্ন আহিব বুলি আচ্ছা মোৰ প্ৰথম কথাটো হ'ল আই লাভ পলিটিক্স মই পলিটিক্স বহুত বেছি ভাল পাওঁ কিন্তু মই সেইটো ক্ষেত্ৰত যোৱা নাই কাৰণ মোৰ নিজৰ এটা বৰ্তমান এটা স্থিতি আছে যে মই মোৰ যোৱা বছৰ দেউতা ঢুকাইছে গতিকে মোৰ এতিয়া ঘৰ ডাঙৰ আৰু মোৰ তলত ভাইটি আছে মা আছে গতিকে মোৰ সম্পূৰ্ণ দায়িত্ব এটা আছে ঘৰৰ ৰেচপনচিবিলিটি আছে গতিকে সেইবোৰৰ ক্ষেত্ৰতে বিজি হৈ আছোঁ কিন্তু ৰাজনীতিত কি বুলি কওঁ যে আৰ্টিষ্টবোৰে তাহাঁতৰ নিজৰ চইচ চবেই আজিকালি ডেম'ক্ৰেটিক লাইফ ডেম'ক্ৰেটিক কাণ্ট্ৰি চবৰে নিজৰ নিজৰ এটা চইচ আছে তেওঁলোকে নিজৰ চইচৰ মতে গৈছে মোক যদি কোনোবাই সোধে মোৰ যদি ইচ্ছা যায় মই যাম মোৰ যদি ইচ্ছা নাযায় মই নাযাওঁ গতিকে মোৰ এইটোত ক'বলগীয়া একো নাই কোনোবাই গৈছে ভাল কথা ভালকৈ কাম কৰিলে হয় যিখিনিয়ে গৈছে তেওঁলোকে যাতে কালচাৰেল লাইনটোক লৈ পেলাই আৰু অকণমান আপগ্ৰেড কৰে কাৰণ আমাৰ কালচাৰেল লাইনটো এতিয়াও হয়তো পৰি আছে বহুতখিনি উঠিব লাগে কম্পেৰিং টু আদাৰ হেৰি জেগা গতিকে যিখিনিয়ে গৈছে তেওঁলোকে একদম ভালকৈ কাম কৰিব লাগে মোৰ সেইটোৱে কথা আৰু যিসকলে যোৱা নাই তেওঁলোকে ধুনীয়াকৈ নিজৰ ব্যক্তিগত জীৱনত যিখিনি কাম কৰিছে সেইখিনি ভালকৈ কৰিব তোমাৰ তোমাৰ আটাইতকৈ প্ৰিয় মানে ৰাজনীতিবিদ কোন বৰ্তমান অসমৰ তেনেকুৱা কোনো নাই মোৰ কথাটো হ'ল কি সকলোৱে যিখিনি কাম কৰি আছে সেইখিনি কাম কৰিলে একচুৱেলি মোৰ কেনেকুৱা হয় যে আমাৰ ঘৰৰ ৰাস্তা আমাৰ ছাপ'জ এতিয়া মই যোনখিনি ঠাইত থাকোঁ সেইখিনি ঠাইত কোনে কাম কৰি আছে মই সেইটো চাওঁ যে অঁ ইয়াতে অমুকজনে কাম কৰিছে যে অতুল বৰাই কাম কৰিছে চ' অতুল ছাৰে বোলে এতিয়া ৰাস্তাটো বনাইছে নে নাই সেই বস্তুটো চাব লাগে যোনখিনি ঠাইত যি মানুহ কাম কৰিছে সেই মানুহখিনিয়ে ভালকৈ কাম কৰিব লাগে সেইটোৱে কথা ধন্যবাদ জনাইছো এতিয়া শেষত এটা গীত শুনিব বিচাৰিম সেই গীতটোৱে আমি অনুষ্ঠানৰ সামৰণি মাৰিম ঠিক আছে কি নাজানো এইটো মোৰ প্ৰথম ট্ৰেক হিন্দী ভাৰ্জনটো লগাই দি আছে ना जानू दिल से क्या दिल का रिश्ता तारे गिनू मैं लिखू कविता मेरी इन आँखों में तू बसा है हाँ बनना चाहूँ मैं तेरा ही साया रिमझिम बारिश भी करती है दिल की हाय क्यों शर्माते चंदा की चांदनी शायद ये तेरे जादू का है असर सांसों में जैसे खो गया मैं तो सहर ओ मेरा जा तो जाको बुलाए गगन क्यों बदले अचानक नदी का चलन धन्यवाद इमान व्यस्तता माजतो इमान समय दियार कारणे आरो দৰ্শকসকল এয়া আছিলে তুলিকা দাস বহুত জনপ্ৰিয় আৰু উদীয়মান কণ্ঠশিল্পী তেখেতক আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে পুনৰবাৰ ধন্যবাদ থেংক ইউ ছ' মাছ মাতাৰ বাবে আৰু সকলোকে ধন্যবাদ জনাইছোঁ যোনে এই অনুষ্ঠানটো বৰ্তমান চাই আছে থেংক ইউ হয় এই এতিয়া এই অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ দৰ্শকসকল আমাৰ এই অনুষ্ঠানটি চাই নিশ্চয় ভাল পালে অহা সপ্তাহতো আমাৰ এই অনুষ্ঠানলৈ লৈ অহা হ'ব এগৰাকী বিশেষ অতিথি এই অনুষ্ঠানসমূহ উপভোগ কৰিবলৈ আপুনি লগ ইন কৰক www.etvbharat.com